এক অদ্ভুত দৃশ্য যি দৃশ্যই চকু কপালত তুলিব আপোনাৰ। প্ৰথমে মন কৰক এই জাবৰৰ বৃহৎ দমসমূহ। দৃশ্য দেখি আপুনি নিশ্চয় ভাবিছে এয়া কোনো চহৰৰ ডাম্পিং গ্ৰাউণ্ড, কিন্তু নহয়, আচলতে এয়া এক বাছ আস্থানহে। তিনিচুকীয়াৰ ডুমডুমাত অৱস্থিত এইটো অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থান। এই আজব বাছ আস্থানটোত যাত্ৰীৰ বাবে নাই কোনো সুবিধা। সুবিধা অৱশ্যে আছে সুৰাপায়ীসকলৰ বাবে, কিয়নো পাহাৰ সদৃশ জাবৰৰ এই দমৰ কাষতে আছে দুখনকৈ ৱাইন শ্বপ। পিছে নিৰ্বিকাৰ ভূমিকা ডুমডুমা পৌৰসভাৰ, যাৰ ফলত এতিয়া ক্ষুদ্ৰ হৈ উঠিছে স্থানীয় লোক। অসমত চাগে এনেকুৱা ক'তো বাছ স্থানে নাই, ইমান লেতেৰা। আচলতে এই বাছ স্থানটো কোটি কোটি টকা খৰচা কৰি নিৰ্মাণ কৰা হৈছিলে ৰাইজৰ টকাৰে, কোনো চৰকাৰৰ ব্যক্তিগত সম্পত্তি নহয়, ৰাইজৰ চৰকাৰ টকাৰে যদি বনোৱা এটা বাছ স্থানৰ যি অৱস্থা আজি দেখিছে আপোনালোকে, এইটো ডাম্পিং জ'ন বনাইছে তেওঁলোকে। জাবৰ জোঁথৰ পেলাই ইয়াৰ বাছ যাত্ৰী ৰখি থাকিব নোৱাৰে। আচলতে ইয়াত বহিবলৈ সুবিধা নাই, একো ধৰণৰ সা সুবিধা নাই। পিছফালে গোটেই ডাম্পিং জ'ন গোন্ধ, লেতেৰা, আপোনাৰ বহিবলৈ একো স্থান নাই, ইয়াৰ কোনো মেইণ্টেনেঞ্চ নাই। আচলতে এইটো নিৰ্মাণ কৰি অকল তেওঁলোকে টকা খালে। আহিলে ক'ভিড, কি ক'ভিডতকৈ ডাঙৰ বেমাৰ চাগে এই স্থানৰ পৰা আপোনাৰ উৎপন্ন হয়। ইমান লেতেৰা, ইয়াত ৰখি থাকিব নোৱাৰে, যি দুৰ্গন্ধ। অসম চৰকাৰৰ চতুৰ্থ বিত্ত আয়োগৰ অনুদানেৰে নিৰ্মাণ হোৱা এই বাছ আস্থানটো শুভাৰম্ভ হৈছিল 2014 চনত, কিন্তু পৌৰসভাৰ কাণ্ডজ্ঞানহীনতাৰ বাবে এইদৰে এতিয়া ধ্বংসৰ দিশে আগবাঢ়িছে কোটিটকীয়া বাছ আস্থানটো। চাওক কিদৰে সুৰাৰ বটল, জাবৰ জোঁথৰে মৰি পৰিছে বাছ আস্থানটো। এই কদৰ্যময় পৰিৱেশে জীয়াতু ভোগাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক, কিন্তু ইমানৰ পাছতো কিয় নিমাত পৌরসভা? এই পরিবেশ দেখার পাছতো কিয় মৌন এএসটিসি কর্তৃপক্ষ? পৌরসভার এই দায়িত্ব জ্ঞানহীনতার বাবে খরব হয়ে উঠিছে এই সকল স্থানীয় লোক। আমার নতুন বাস স্ট্যান্ডটো যেটো বনালে, গোটেই এরিয়াটো ইমান ধুনিয়াকে বনাই পেলে থলে, কিন্তু তার মাজতে ইয়াতে টেনসিং গ্রাউন্ড নিচিনা এটা বনাই থৈছে। এই টেনসিং গ্রাউন্ডটোৰ পৰা গোন্ধৰ পৰা এই দোকানখিনি চলিব নোৱাৰে। এই টেনসিং গ্রাউন্ডৰ ফ্রন্টৰ যিখিনি দোকানখিনি আছে তার মাজত এই ওয়াইন ষ্টোর দুটা ইয়াত থৈ দিছে, 100 ফুটৰ ডিফাৰেঞ্চত বুলি কয়। এই ডিষ্টেন্সখিনি কেনচেল কৰিব লাগে আৰু এই ওয়াইন ষ্টোরখিনি ইয়াৰ পৰা কিনাৰ কৰিব লাগে। ৰাজহুৱা বাছ আস্থানক ডাম্পিং গ্ৰাউণ্ডলৈ ৰূপান্তৰিত কৰা কাৰ্যত এইদৰে এটা সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। এপিনে আস্থানটোত দুখনকৈ ওয়াইন শ্বপ খোলাৰ অনুমতি কোনে দিলে তাক লৈও সৃষ্টি হৈছে প্ৰশ্নৰ। ডুমডুমাৰ পৰা প্ৰিন্স ভৰালীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।